নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি বিশেষ খবৰ। বন্ধুসকল, কিছুদিন বিশেষ অসুবিধাৰ বাবে বিশেষ বিৰতিৰ পিছত পুনৰবাৰ আপোনালোকলৈ লৈ আহিছোঁ এটি জৰুৰী খবৰ। বন্ধুসকল, এইবাৰ দুখীয়াৰ মূৰত ৰাম টাঙোন হদোৱাৰ পৰিৱেশ এটা সৃষ্টি হৈছে, কিয়নো 1 জানুৱাৰীৰ পৰা দুখীয়া ব্যক্তিয়ে লাভ কৰি থকা বিনামূলীয়া চাউলখিনি বন্ধ হৈ পৰাৰ উপক্ৰম হৈছে। আৰু এই বিনামূলীয়া চাউল বিতৰণ কৰাক লৈ কৰিম কিম্বা মৰিম আন্দোলন আৰম্ভ কৰা হোৱাৰ কথা ব্যক্ত কৰা হৈছে। বন্ধুসকল, কিয় 1 জানুৱাৰীৰ পৰা বন্ধ হৈ পৰিব পাৰে বিনামূলীয়া চাউল? আৰু যিসকল দুখীয়া ব্যক্তিয়ে এই বিনামূলীয়া চাউলৰ ওপৰত তেওঁলোকৰ দিনটো নিৰ্ভৰ কৰে, দুবেলা দুমুঠি খোৱাৰ বাবে এই বিনামূলীয়া চাউলখিনিৰ ওপৰত নিৰ্ভৰ কৰে, সেইসকল দুখীয়াৰ মূৰত এইবাৰ ৰাম টাঙোন সোধাব নেকি? সবিশেষ জৰুৰী কিছু তথ্য আপোনালোকক এই ভিডিঅ'টোত জনাব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত অৱশ্যে এটা ফ'ল' দি ল'ব। সুলভ মূল্যৰ ব্যৱসায়ীৰ প্ৰতিবাদৰ হুংকাৰ ইয়াতে দেখিব পাইছে। সদৌ ভাৰত সুলভ মূল্য ব্যৱসায়ী ফেডাৰেশ্যনৰ আহ্বানত আৰু সদৌ অসম সুলভ মূল্য ব্যৱসায়ী সন্থাৰ পূৰ্ণ সহযোগিতাত অহা 1 জানুৱাৰীৰ পৰা অনিৰ্দিষ্টকালীন ৰেচন বন্ধ কাৰ্যসূচীৰে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিব দেশৰ 5,27,000 সুলভ মূল্যৰ ব্যৱসায়ীয়ে। সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এখন প্ৰেছ বিজ্ঞপ্তিৰ জৰিয়তে এই কথা জানিবলৈ দিয়ে সদৌ অসম সুলভ মূল্য ব্যৱসায়ী সন্থাৰ সভাপতি সম্পাদকক্ৰমে ধৰণীধৰ বৰা আৰু হৰিনাৰায়ণ দত্তই। উল্লেখ্য যে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰায় 80 কোটি দুখীয়া হিতাধিকাৰীক বিশ্বৰ সৰ্ববৃহৎ আঁচনি ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত সুলভ মূল্যৰ দোকানীসকলে বিনামূলীয়া চাউল বিতৰণ কৰি আহিছে, যদিও দেশৰ মুঠ 5,27,000 সুলভ মূল্যৰ দোকানী কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা বিভিন্ন প্ৰকাৰে বঞ্চিত হৈ আছে। যোৱা 26 জুলাইত দিল্লীত অনুষ্ঠিত হৈ যোৱা ফুড ফেডাৰেশ্যনৰ সিদ্ধান্ত অনুসৰি বিভিন্ন প্ৰকাৰে লাঞ্ছিত, বঞ্চিত আৰু প্ৰতাৰিত সুলভ মূল্যৰ দোকানী পৰিয়ালৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ সেই সীমা চলিত বৰ্ষৰ ডিচেম্বৰলৈকে বান্ধি দি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ফেডাৰেশ্যনে এখন স্মাৰক পত্ৰ দিছিল, যদিও আজি পৰ্যন্ত NDA নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখনে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰিলে। ফেডাৰেশ্যনে সমগ্ৰ দেশৰ সুলভ মূল্যৰ দুৰ্ভগীয়া দোকানী পৰিয়ালসমূহৰ জীৱন জীৱিকা সুৰক্ষাৰ স্বাৰ্থত কেন্দ্ৰীয় চৰকাৰৰ ওচৰত বিভিন্ন সময়ত বিভিন্ন সমস্যা সমাধানৰ বাবে আহ্বান জনোৱাৰ লগতে দোকানীসকলৰ কমিছন বৃদ্ধি আৰু মাহেকীয়া আয় গেৰাণ্টি 50,000 টকা কৰিবলৈ দাবী উত্থাপন কৰে। কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা অনুমোদিত ৱৰ্ল্ড ফুড প্ৰগ্ৰাম নামৰ এজেঞ্চিয়ে বিগত 2020 চনৰ ফেব্ৰুৱাৰীত কমিছন বৃদ্ধিৰ বাবে প্ৰতিবেদন দাখিল কৰিছিল, যদিও কেন্দ্ৰীয় চৰকাৰখনে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰিলে, যাৰ পৰিপ্ৰেক্ষিতত যোৱা 1 ডিচেম্বৰৰ পৰা 10 ডিচেম্বৰলৈ 10 দিন ধৰি সুলভ মূল্যৰ দোকানীসকলে চাউল বিতৰণৰ সময়ত কলা ভেজ পৰিধানেৰে মৌন প্ৰতিবাদ সাব্যস্ত কৰিছিল। সম্প্ৰতি যোৱা 6 নৱেম্বৰত দিল্লীত অনুষ্ঠিত হৈ যোৱা ফেডাৰেশ্যনৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভাই গ্ৰহণ কৰিছে বৃহৎ সিদ্ধান্ত। অহা 1 জানুৱাৰীৰ পৰা কৰিম কিম্বা মৰিম সংকল্পৰে সমগ্ৰ দেশজুৰি হ'ব সৰ্বাত্মক ৰেচন বন্ধ কাৰ্যসূচী। অসমত সদৌ অসম সুলভ মূল্য ব্যৱসায়ী সন্থাৰ অন্তৰ্গত সকলো জিলাই পূৰ্ণ সমৰ্থন আগবঢ়োৱাৰ লগতে নগাঁও জিলা সুলভ মূল্যৰ ব্যৱসায়ী সন্থাৰ সভাপতি তথা ৰাজ্যিক উপসভাপতি মোহন বৰাই হিতাধিকাৰীসকলৰ লগতে সমূহ ৰাইজক উক্ত কাৰ্যসূচী ৰূপায়ণত পূৰ্ণ সহযোগিতা আগবঢ়াবলৈ আহ্বান জনাইছে। তো বন্ধুসকল, যদি এনেকুৱাই কৰা হয়, আচলতে আপোনালোকৰ বিনামূলীয়া চাউলখিনি, যিসকল হিতাধিকাৰীয়ে বিনামূলীয়া চাউলখিনি পায়, অসম চৰকাৰে এটি নিয়ম বনাই দিছিল অতি ৰিচেণ্টলি, যে 1 তাৰিখৰ পৰা, প্ৰত্যেক মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত আপোনালোকে বিনামূলীয়া ৰেচনখিনি লাভ কৰিব। আৰু সেইমতে আপোনালোকে ৰেচনখিনি লাভ কৰি আছিলে। প্ৰত্যেক মাহৰ 1ৰ পৰা 10 তাৰিখলৈ আপোনালোকে ৰেচনখিনি লাভ কৰিছিল। কিন্তু যদি 1 জানুৱাৰীৰ পৰা কৰিম কিম্বা মৰিম এই সংকল্পৰে সমগ্ৰ দেশজুৰি সৰ্বাত্মক ৰেচন বন্ধ কাৰ্যসূচী ৰূপায়ণ কৰে, অৱশ্যে তেতিয়াহ'লে কিন্তু এই দুখীয়া ব্যক্তিসকলে তেওঁলোকৰ এই বঞ্চিত চাউলখিনিৰ পৰা, বিনামূলীয়া চাউলখিনিৰ পৰা, ৰেচনখিনিৰ পৰা বঞ্চিত হোৱাটো খাটাং হৈ পৰিছে।
বন্ধুসকল, সুলভ মূল্যৰ দোকানীসকলৰ এই আন্দোলনৰ প্ৰতি আপুনি কেনেকুৱাভাৱে মনোযোগ দিব বা আপুনি আপোনাৰ কি মতামত ব্যক্ত কৰিব আপোনাৰ পৰা জানিব বিচাৰিম। ভিডিঅ'টো কমেণ্ট ছেকশ্যনত আপোনালোকে জনাবলৈ নাপাহৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।